নমস্কাৰ, মই মাইনাই মোৰ নতুন এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। মোৰ ফালৰ পৰা সকলোলৈকে ভোগালী বিহু বহুত বেছি শুভেচ্ছা থাকিল। মই যাম এতিয়া ভোগালী মেলালৈ। ওচৰতে পাতিছে বুঢ়া বাংলা, তো যাওঁ। ভিডিঅ'টো চাই থাকিব শেষলৈকে, কি দেখাওঁ। ভোগালী মেলাৰ পৰা বুঢ়া বাংলাৰ পৰা আৰু লগত এয়া ফুল বগাই আৰু এইটো আনিছোঁ খাবলৈ আৰু একো অনা নাই। চবটো বিহু বস্তু ওলাইছে আৰু ঘৰত বনালে সকলো, তাত একো অনা নাই। আৰু কি বনাম দেখাম, চাই থাকিব ভিডিঅ'টো। চাম এই ওপৰলৈ চাওঁ, গছজোপা ইমানকেইটা মাহ আছে। এয়া ভোগালী মেলাৰ পৰা আহি পাই গ'লোঁ ঘৰ। পিঠাকেইটা সকলো বনাই হৈ গ'ল ৰেডি। এতিয়া অকণমান দেখাওঁ, ৰাতিৰ কাৰণে আয়োজন কৰা হৈছে। ঘৰটো দেখাইছোঁ, অলপ ভিতৰলৈ যাওঁ। ইয়াতে বাহঁতৰ ঘৰতে আমি আৰু আমাৰ ঘৰৰ ফেমিলি আৰু বাহঁত প্ৰতিহতে আমি একেলগে ইয়াতে খাম। ইয়াতে খোৱা হয় আৰু সকলোৱে একেলগে খালে ভাল লাগে। সেইটো মোৰ ভাগিনটো ফোনত বিজি পৰা। আৰু এইফালে মেজি পাতিছোঁ। ইয়াতে পুৱা জ্বলোৱা হ'ব আৰু কাইলৈ সকলো দেখাইছোঁ যেতিয়া এইখিনিও দেখাই দিওঁ বুলি ভাবিছোঁ অকণমান। এয়া কামা লাগি আছে। পপিয়ে চালাড বনাইছে, বনাব আৰু এইজনী বব মাছ ভাজিছে। মাৰিছে আকৌ ক'ব মায়ে ফেচবিন মটৰ হেৰিখনে থকা সেৱা কৰিছে। মাছ আজি বিহু, গতিকে আপুনি সকলোলৈকে মোৰ ফালৰ পৰা হেপী ভোগালী বিহু। সকলোকে বহুত বেছি মৰম জনালোঁ আৰু ভাল হওক সকলোৰে, সেয়া আশা কৰোঁ। কালি আপোনালোকে কেনেকৈ এনজয় কৰিলে জনাব মোক, আৰু আমিও কৰিলোঁ।
অকণমান বেছি নহয়, কিন্তু মেজিহে পতা নহ'লে, সেইটো কাৰণে মনটো ইমান ভাল লগা নাই। কাৰণ এবাৰ বাহঁতৰ ঘৰত মেজি খানা খালোঁ আৰু তাতে মেজি বনোৱা হৈছিলে, কিন্তু ৰাতিপুৱা যাবলৈহে আমাৰ সময় নহ'লে, সেইটো কাৰণে এনেকুৱাই আৰু বেছি বিশেষ একো নাই। আৰু ভিডিঅ'টোৰ জৰিয়তে দেখাবলৈ বিচাৰিছোঁ ভোগালীৰ ৰন্ধন প্ৰস্তুতি কি কিনো জানো অকণমান তাৰে বনালোঁ। গতিকে ভিডিঅ'টো আপোনালোকে শেষলৈকে চাব আৰু বহুত বেছি মৰম দিব বুলি আশা কৰিলোঁ। কিন্তু আপোনালোকক সকলোকে কৈছোঁ, নতুন চেনেল, মোৰ চেনেলটো অকণমান আগবঢ়াই নিবলৈ সকলোকে অনুৰোধ জনালোঁ। আৰু আজিলৈ বাই। মই বনোৱা লাড়ু, তিলৰ লাড়ু, মালপোৱা, কেক আৰু তিলপিঠা কেনেকুৱা হৈছে জনাব। সোৱাদটো বাৰু ক'ব নোৱাৰিব, এনেই ক'ব আৰু কেনেকুৱা হৈছে। এইখিনি এয়া ভোগালীৰ প্ৰস্তুতি আমাৰ হ'ল। ভিডিঅ'টো পাইছিলে দেখালোঁ। আপোনালোকৰ যদি ভাল লাগে ভিডিঅ'টো লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু দিব বুলি আশা কৰিলোঁ। ধন্যবাদ আজিলৈ। জীবনে মরণে হসিতে সপোনে থাকিম।